মুঠতে শেষ কৰি দিলা আৰু তোমালোকে। এইকেইটা জাৰি আনিছিলোঁ কিবা এটা কামৰ কাৰণে। আপুনি মাত্ৰ ইয়েছ বুলি কওক, মই সাংবাদিক ফটোগ্ৰাফাৰ যিমান আছে সবকে ফোন কৰি দিম। মানৱীয়তাৰ দৃষ্টিভংগীৰে আপোনাক ইমান দিন খুৱাই আছিলোঁ, আপোনাৰ শ্ৰীমতী খুৱাব নোৱাৰিম দেই। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।